আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো সংগীতা শৰ্মায়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, কাইলৈ অনুষ্ঠিত হ'বলগীয়া তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে নিৰ্বাচন বিভাগ সম্পূৰ্ণৰূপে সাজু, ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ বিষয়া কৰ্মচাৰী নিৰাপত্তাৰক্ষীৰ দল ৰাওনা, তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণত নেডাৰ আহ্বায়ক ডঃ হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম, ফণীভূষণ চৌধুৰী, সিদ্ধাৰ্থ ভট্টাচাৰ্য, বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস, চন্দন ব্ৰহ্মকে ধৰি ভালেসংখ্যক ৰাজনীতিকৰ ভাগ্য নিৰ্ণয়, কৰোণা মহামাৰীৰ সংক্ৰমণ পুনৰ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে কৰ্ণাটক আৰু মহাৰাষ্ট্ৰৰ পৰা অসমলৈ অহা সকলো লোকৰে কৰোণা পৰীক্ষা কৰাটো বাধ্যতামূলক, ৰাজ্যৰ বিভিন্ন অঞ্চলত কালি সন্ধিয়াৰ ভাগত অহা এজাক প্ৰচণ্ড ধুমুহা বৰষুণত ঠায়ে ঠায়ে ব্যাপক ক্ষয় ক্ষতি, আৰু অসমৰ আৰক্ষী উপ মহাপৰিদৰ্শক সুসাহিত্যিক গুৱাহাটীৰ বেলতলা নিবাসী হিৰণ্য কুমাৰ ভট্টাচাৰ্যৰ আজি নিচেই পুৱা গুৱাহাটী মহানগৰীৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান। কোভিড 19 আক্ৰান্তৰ সংখ্যা পুনৰ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক সাৱধানতাসমূহ মানি চলিবলৈ আৰু 45 বছৰৰ ঊৰ্ধৰ সকলো ব্যক্তিকে বিনা দ্বিধাৰে প্ৰতিষেধক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো। মাস্ক পৰিধান কৰক, হাত ধোৱক আৰু পৰস্পৰৰ মাজত কমেও দুগজ দূৰত্ব বৰ্তাই ৰাখি কোভিডক পৰাজিত কৰক। এতিয়া শুনক বিতং বাতৰি। কাইলৈ অনুষ্ঠিত হ'বলগীয়া অসম বিধানসভাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন সুকলমে সম্পন্ন কৰাৰ বাবে নিৰ্বাচন বিভাগে যাৱতীয় সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ সম্পন্ন হ'বলগীয়া 12খন জিলাৰ 40টা সমষ্টিৰ 9,587টা ভোটগ্ৰহণ কেন্দ্ৰৰ দায়িত্বত নিয়োজিত বিষয়া কৰ্মচাৰী আৰু নিৰাপত্তাৰক্ষীসকলে ইতিমধ্যে নিৰ্দিষ্ট কেন্দ্ৰবোৰলৈ ৰাওনা হৈছে। ইফালে ভোটগ্ৰহণ নিকা আৰু শান্তিপূৰ্ণভাৱে অনুষ্ঠিত কৰিবলৈ জিলাকেইখনত প্ৰশাসনে নিৰাপত্তাকে ধৰি সকলো ব্যৱস্থা গ্ৰহণ কৰিছে। তদুপৰি ভোটগ্ৰহণ কেন্দ্ৰসমূহত কোভিডৰ প্ৰতিৰোধৰ বাবে ল'বলগীয়া সকলো সাৱধানতা অৱলম্বন কৰাৰ ব্যৱস্থা কৰা হৈছে। আনহাতে বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰত বয়সস্থ আৰু বিশেষভাৱে সক্ষম লোকসকলৰ বাবে ভালেমান সুবিধা গ্ৰহণৰ ব্যৱস্থা কৰা হৈছে। উল্লেখযোগ্য যে তৃতীয় পৰ্যায়ত মুঠ 337গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু ইয়াৰ ভিতৰত 25গৰাকী মহিলা। এই নিৰ্বাচনত মুঠ 79,19,641গৰাকী ভোটদাতাই ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰিব। ইয়াৰ ভিতৰত 40,81,539গৰাকী পুৰুষ আৰু 39,07,963গৰাকী মহিলা ভোটদাতা আছে। ভোটগ্ৰহণ হ'বলগীয়া 40টা সমষ্টিৰ ভিতৰত দিছপুৰ সমষ্টিত সৰ্বাধিক মুঠ 411,636গৰাকী ভোটদাতা আছে। আনহাতে বাক্সা জিলাৰ চাপাগুৰি সমষ্টিত সৰ্বনিম্ন 159,257গৰাকী ভোটদাতা আছে। প্ৰাৰ্থীসকলৰ ভিতৰত পশ্চিম গুৱাহাটী সমষ্টিত সৰ্বাধিক 15গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ বিপৰীতে কামৰূপ জিলাৰ বকো সমষ্টিত সৰ্বনিম্ন 3গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ৰাজ্যখনৰ 40টা সমষ্টিত কাইলৈ হ'বলগীয়া ভোটগ্ৰহণৰ বাবে জিলা প্ৰশাসনসমূহেও প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। দূৰণিবতীয়া ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ ইতিমধ্যে বিষয়া কৰ্মচাৰীসকল ৰাওনা হৈছে। এই সম্পৰ্কত আমাৰ বিভিন্ন জিলাৰ সাংবাদিকসকলে জনোৱা মতে কামৰূপ জিলাত 1,105টা কেন্দ্ৰত ভোটগ্ৰহণ কৰা হ'ব। জিলাখনত 7,54,745গৰাকী ভোটদাতাই ভোটৰ অধিকাৰ সাব্যস্ত কৰিব। দূৰণিবতীয়া ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ কালি কেইবাগৰাকীও বিষয়া কৰ্মচাৰী ৰাওনা হয়। গোৱালপাৰা জিলাত 1,095টা কেন্দ্ৰত কাইলৈ ভোটগ্ৰহণ হ'ব। ইয়াৰে 80টা দূৰণিবতীয়া ভোটগ্ৰহণ কেন্দ্ৰত কালি সন্ধিয়া ভোটগ্ৰহণকাৰী দল উপস্থিত হোৱাৰ পাছত বাকী 1,015টা কেন্দ্ৰলৈ আজি পুৱাৰে পৰা ভোটগ্ৰহণকাৰী দল ৰাওনা হৈছে। গোৱালপাৰা মহাবিদ্যালয়ৰ পৰা ভোটিং মেচিন, ভি ভি পেটৰ লগতে আন আন সা সৰঞ্জাম লগত লৈ প্ৰিজাইডিং পলিং বিষয়াসকলে নিজৰ নিজৰ ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে। উল্লেখযোগ্য যে পূৰ্বে জিলাখনত 844টা ভোটগ্ৰহণ কেন্দ্ৰ আছিল যদিও কৰোণাকালীন পৰিস্থিতিৰ বাবে যিসমূহ ভোটগ্ৰহণ কেন্দ্ৰত 1,000 বা তাতকৈ বেছি ভোটাৰ আছে সেই কেন্দ্ৰসমূহত নতুনকৈ একোটা অতিৰিক্ত ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হৈছে। ইয়াৰ ফলত নতুনকৈ অতিৰিক্ত 149টা কেন্দ্ৰ স্থাপন কৰাত জিলাখনত মুঠ ভোটগ্ৰহণ কেন্দ্ৰ 1,095টালৈ বৃদ্ধি হৈছে। ইফালে দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসনৰ উদ্যোগত আজি দক্ষিণ শালমৰা সমষ্টিত 26টা আৰু মানকাছৰ সমষ্টিত 316টা ভোটগ্ৰহণকাৰী দলক ই ভি এম, ভি ভি পেটকে ধৰি ভোটগ্ৰহণৰ বাবে প্ৰয়োজনীয় সকলো সামগ্ৰী বিতৰণ কৰা হ'ব। আনহাতে দক্ষিণ শালমৰা সমষ্টিৰ চৰ তথা অন্যান্য দুৰ্গম এলেকাৰ মুঠ 251টা ভোটগ্ৰহণ কেন্দ্ৰলৈ ভোটগ্ৰহণকাৰীৰ দল প্ৰেৰণ কৰা হৈছে। একাংশ ভোটগ্ৰহণকাৰী দলে নাওযোগে ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হওঁতে সন্ধিয়া অহা ধুমুহা বৰষুণৰ কবলত পৰা বুলিও বাতৰি আহিছে। কোকৰাঝাৰ জিলা প্ৰশাসনেও জিলাখনৰ 3টা সমষ্টিৰ 1,151টা কেন্দ্ৰত ভোটগ্ৰহণ শান্তিপূৰ্ণ আৰু নিয়াৰিকৈ সম্পন্ন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে।
কাইলৈ অনুষ্ঠিত হ'বলগীয়া ভোটগ্ৰহণত ৰাজ্যখনৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাৰ ৰাজনৈতিক ভাগ্য নিৰ্ণয় হ'ব। এই নিৰ্বাচনত নেডাৰ আহ্বায়ক তথা বিজেপিৰ জ্যেষ্ঠ নেতা ডঃ হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য, চন্দ্ৰমোহন পাটোৱাৰী, চন্দন ব্ৰহ্ম, ফণীভূষণ চৌধুৰী আৰু প্ৰমীলাৰাণী ব্ৰহ্ম নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে। শাসনাধিষ্ঠিত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে এই পৰ্যায়ত পাটাচাৰকুচি সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। তেওঁৰ বিৰুদ্ধে প্ৰাক্তন বিধায়ক তথা অসম জাতীয় পৰিষদৰ কাৰ্যকৰী সভাপতি পবীন্দ্ৰ ডেকা আৰু কংগ্ৰেছৰ যুৱ নেতা শান্তনু শৰ্মাই প্ৰতিদ্বন্দ্বিতা কৰিছে। সেইদৰে বিজেপিৰ বিধায়ক অতুল বৰা, নাৰায়ণ ডেকা, সুমন হৰিপ্ৰিয়া, অশ্বিনী ৰায় চৰকাৰ, অশোক কুমাৰ সিংঘী, প্ৰাক্তন বিধায়ক বনেন্দ্ৰ কুমাৰ মুছাহাৰী, কংগ্ৰেছৰ বিধায়ক ৱাজেদ আলী চৌধুৰী, আবুল কালাম ৰচিদ আলম, শ্বেৰমান আলী আহমেদ, ৰেকিবুদ্দিন আহমেদ, নন্দিতা দাস, প্ৰাক্তন বিধায়ক যতীন মালী আদিয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। ইফালে এ আই ইউ ডি এফৰ বিধায়ক নজৰুল হক, হাফিজ ৱছিৰ আহমেদ কাছিমী, ৰফিকুল ইছলাম, বি পি এফৰ বিধায়ক মাজেন্দ্ৰ নাৰ্জাৰী, ৰবিৰাম নাৰ্জাৰী, কমল সিং নাৰ্জাৰী, ইউ পি পি এলৰ প্ৰাক্তন সাংসদ উৰ্খাও গুড়া ব্ৰহ্ম, অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী, বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ পুলকেশ বৰুৱা, প্ৰাক্তন বিধায়ক পবীন্দ্ৰ ডেকাৰ লগতে অদীপ ফুকন, দুলু আহমেদ আদিয়েও প্ৰতিদ্বন্দ্বিতা কৰিছে। আনহাতে কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়াই এই নিৰ্বাচনত বৰমা সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হ'ব। ৰাজ্যখনত নিৰাপদ তথা নিয়াৰিকৈ নিৰ্বাচন সম্পন্ন কৰাটো নিশ্চিত কৰাৰ লগতে অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ সময়ছোৱাত যিকোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা প্ৰতিহত কৰাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এই পৰ্যায়ত ৰাজ্যখনত সৰ্বমুঠ 337গৰাকীয়ে প্ৰাৰ্থিত্ব আগবঢ়াইছে। ইপিনে স্পৰ্শকাতৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহত গ্ৰহণ কৰা বিশেষ ব্যৱস্থাৰ লগতে এই পৰ্যায়ত নিৰাপত্তাৰ দিশটো চোৱা চিতা কৰাৰ বাবে 320টা কোম্পানী নিয়োজিত কৰা হৈছে। 386জন ক্ষুদ্ৰ পৰ্যবেক্ষক নিয়োগ কৰাৰ লগতে তৃতীয় পৰ্যায়ত 7000টা কেন্দ্ৰত ৱেব কাষ্টিঙৰ ব্যৱস্থা কৰা হৈছে। বিশেষ আৰক্ষী সঞ্চালক প্ৰধান এল আৰ বিষ্ণুৱে কাইলৈ বি টি আৰ এলেকাৰ 3খন জিলাত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে নিৰাপত্তাকে ধৰি সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি প্ৰকাশ কৰিছে। শ্ৰীবিষ্ণুৱে ৰাইজক ভোটদানৰ বাবে নিৰ্ভয়ে ওলাই আহিবলৈ আহ্বান জনাই কয়, চিৰাং, বক্সাৰ, কোকৰাঝাৰ ডিষ্ট্ৰিক্টত 6 এপ্ৰিলত তৃতীয় ফেজত ভোট হ'ব। এইটো কনষ্টিটুৱেঞ্চিত আমাৰ টোটেল 2477 পলিং ষ্টেচন আছে। গোটেই পলিং ষ্টেচন আমি 34 জোন আৰু 231 চেক্টৰত বিভাজন কৰিছো। যোৱা 3 দিনৰ পৰা আমি যিমান জোনেল অফিচাৰ, চেক্টৰ অফিচাৰ আছে, তেওঁলোকক চিনিয়ৰ অফিচাৰ টীম বনাই পেলাই তেওঁলোকক থৰ ব্ৰিফিং কৰিছো। আমি ৰুট মাৰ্চ, ফুট পেট্ৰলিং কৰি পেলাই ৰাজ্যৰ মাজত গৈছো, ৰাজ্যৰ পৰা মতামত লৈছো, তেওঁলোকৰ সমস্যাবিলাক সুধিছো আৰু সমস্যাৰ সমাধান কৰিবৰ কাৰণে আমি চেষ্টা কৰিছো। মোৰ বিশ্বাস আছে কি আমি গোটেই নিৰ্বাচন প্ৰক্ৰিয়া শান্তিপূৰ্ণ হিচাপে সম্পন্ন কৰিব কাৰণে সক্ষম হওঁ। মই ৰাজ্যৰ পৰা এটাই আপীল কৰিব খোজো কি তেওঁলোকৰ কোনো ভয় মনত কৰিব নালাগে, তেওঁলোকৰ মনত কোনো ভয় থাকিব নালাগে, কাল্পনিক ভয় সোমাই যাব নালাগে, ৰাজ্য উৰা বাতৰিৰ ওপৰত বিশ্বাস কৰিব নালাগে। নিজৰ এৰিয়াত যদি কিবা সমস্যা হয় তো লগে লগে প্ৰশাসনক জনাব লাগে, খবৰ দিব লাগে আমাক, আৰু আমি সমস্যা সমাধান কৰিব কাৰণে আমাৰ ফ্লৰ পৰা পুৰা চেষ্টা কৰিম। ৰাজ্যক মই আপীল কৰিব খোজো, কিবা সমস্যা হলে আইন নিজে হাতত ল'ব নালাগে, প্ৰশাসনক জনাব লাগে, প্ৰশাসনৰ লগত সহায় কৰিব লাগে। আৰু মোৰ বিশ্বাস আছে ৰাজ্যৰ সহায় পাই আমি গোটেই চুনাৱ প্ৰক্ৰিয়া শান্তিপূৰ্ণ হিচাপে সম্পন্ন কৰিব কাৰণে সক্ষম হওঁ। বৰপেটা জিলাৰ নিৰ্বাচনী কাৰ্যালয়ৰ পৰা 55 লাখ টকা চুৰিৰ ঘটনা সন্দৰ্ভত 2গৰাকী চৰকাৰী কৰ্মচাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। শনিবাৰে পুৱাৰ ভাগত এই চুৰি কাৰ্য সংঘটিত হৈছিল বুলি কাৰ্যালয়ৰ সূত্ৰই প্ৰকাশ কৰিছে। কামৰূপ জিলাৰ অন্তৰ্গত 4টা বিধানসভা সমষ্টিৰ বাবে অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচন সংক্ৰান্তত জিলা উপায়ুক্তৰ সৈতে কালি এখন বৈঠক অনুষ্ঠিত হয়। নিৰ্বাচন আয়োগে নিয়োগ কৰা নিৰ্বাচনী পৰ্যবেক্ষকসকলৰ লগতে ৰাজনৈতিক দলৰ প্ৰতিনিধি আৰু প্ৰাৰ্থীসকলৰ প্ৰতিনিধি কালিৰ বৈঠকত উপস্থিত আছিল। এই বৈঠকত উপায়ুক্তই প্ৰাৰ্থীসকলে মানি চলিবলগীয়া নিৰ্বাচনী আচৰণ বিধি সম্পৰ্কে ব্যাখ্যা কৰে। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। নিশ্চিন্তে ভোটদান কৰক। কোভিডৰ সংক্ৰমণ ৰোধ কৰি আপোনাক সুৰক্ষিত কৰি ৰখাৰ বাবে নিৰ্বাচন বিভাগে বিহিত ব্যৱস্থা লৈছে। 6 এপ্ৰিলত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ভয়ে ভোট দিয়ক, গণতন্ত্ৰক জয়ী কৰক, কিন্তু কোভিডক পৰাজিত কৰক।
ছত্তীশগড়ত মাওবাদী আক্রমণত শহীদ হওয়া গোয়ালপাড়া জেলার দুধনৈ অঞ্চলের ডামরার বাবলু রাভার নশ্বর দেহ আজি পুয়া নিজ গৃহলৈ অনা হয়। শহীদগৰাকীৰ মৃতদেহ নিজ গৃহলৈ অনার পাছত অঞ্চলটোত শোকাকুল পরিবেশৰ সৃষ্টি হয়। পিছত সামরিক মর্যাদাৰে ডামরা আঞ্চলিক শ্মশানত শহীদগৰাকীৰ অন্ত্যেষ্টিক্রিয়া সম্পন্ন করা হয়। পরহি হওয়া এই আক্রমণত বজালি জিলাৰ ভাড়েগাঁৱৰ দিলীপ কুমার দাস নামৰ জোৱানো শহীদ হৈছিল। আনহাতে ৰাজীৱ চেতিয়া আৰু তামুলপুৰৰ দীনেন্দ্ৰ দাস নামৰ জোৱান দুজন এই আক্রমণত আহত হৈছে। ইফালে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে কালি নতুন দিল্লীত এখন উচ্চ পর্যায়ের বৈঠকত ছত্তীশগড়ত নক্সাল আক্রমণের ঘটনার পর্যালোচনা করে। কেন্দ্রীয় গৃহ সচিব অজয় ভাল্লা, ইন্টেলিজেন্স ব্যুরোর সঞ্চালক অরবিন্দ কুমারের লগতে কেন্দ্রীয় সংরক্ষিত আরক্ষী বাহিনীর উচ্চ পদস্থ বিষয়াসকল ইয়াত উপস্থিত আছিল। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে গুৱাহাটীক দক্ষিণ পূব এশিয়ার স্টার্ট আপ কেপিটেল হিসাবে গড়ি তোলা হব বলে প্রতিশ্রুতি দিছে। সরভোগ সমষ্টির এখন নির্বাচনী সভাত সম্বোধন করে কালি গৃহমন্ত্রীগুলো এই বিষয়ে প্রকাশ করে। সমষ্টিটোর মিত্রজোটর প্রার্থী শঙ্করচন্দ্র দাসর হয়ে নির্বাচনী প্রচার চলায় গৃহমন্ত্রীগুলো অহা পাঁচটা বছর রাজ্যখনক বান সমস্যামুক্ত করারও আশ্বাস দিয়ে। করোনা মহামারীর সংক্রমণ পুনৰ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য রাখি ৰাজ্য চৰকাৰে কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে। সেই অনুসৰি করোনার সংক্রমণ অত্যধিকভাৱে বৃদ্ধি পোৱা কৰ্ণাটক আৰু মহাৰাষ্ট্ৰৰ পৰা অসমলৈ অহা সকলো লোকে করোনা পৰীক্ষা কৰাটো বাধ্যতামূলক কৰা হৈছে। বিমানেৰে অহা লোকসকলক করোনার নিগেটিভ প্ৰতিবেদন আনিবলৈকো নিৰ্দেশনাটোত কোৱা হৈছে। এই ক্ষেত্ৰত শেহতীয়া 72 ঘণ্টাৰ ভিতৰত পোৱা প্ৰতিবেদনহে গ্ৰহণ কৰা হ'ব বুলি নিৰ্দেশনাটোত কোৱা হৈছে। এনে পৰীক্ষাৰ প্ৰতিবেদন থকা যাত্ৰীসকলকহে বিমানত উঠাৰ অনুমতি দিবলৈও চৰকাৰে প্ৰতিষ্ঠানসমূহক নির্দেশ দিছে। রাজ্যৰ বিভিন্ন অঞ্চলত কালি সন্ধিয়াৰ ভাগত অহা এজাক প্ৰচণ্ড ধুমুহা বৰষুণত ঠায়ে ঠায়ে ব্যাপকভাৱে ক্ষয়ক্ষতিৰ বাতৰি পোৱা গৈছে। ধাৰাষাৰ বৰষুণৰ ফলত গুৱাহাটী মহানগৰীৰো বিভিন্ন অঞ্চলত কৃত্ৰিম বানৰ সমস্যাই দেখা দিয়ে। ইপিনে কোনো অঞ্চলত বিদ্যুৎ পৰিবাহী তাঁৰ ছিগি যোৱাৰ ফলত বিদ্যুৎ যোগানো ব্যাহত হয়। বাক্সা জিলাৰ সংবাদদাতাই জনোৱা মতে জিলাখনত কালি বিয়লিৰ ভাগত অহা এজাক ধুমুহা আৰু শিল বৰষুণত নিৰ্বাচনী প্ৰচাৰ অভিযানো বাধাগ্ৰস্ত হয়। ইপিনে ওদালগুৰি আৰু বাক্সা জিলাৰ সীমান্তৰ কচুবাৰীত পথাচাৰী যুৱক এজনৰ গাত গছৰ ডাল ভাঙি পৰাৰ ফলত যুৱকজনৰ থিতাতে মৃত্যু হয়। অসমৰ প্ৰাক্তন আৰক্ষী উপ মহাপৰিদৰ্শক সুসাহিত্যিক গুৱাহাটীৰ বেলতলা নিবাসী হিৰণ্য কুমাৰ ভট্টাচাৰ্যৰ আজি নিচেই পুৱা মহানগৰীৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান ঘটে। অসম আন্দোলনত সক্ৰিয়ভাৱে জড়িত হৈ দীঘলীয়া কাৰাবাস আৰু বিভাগীয় শাস্তিৰ সন্মুখীন হবলগীয়া হোৱাত প্ৰাক্তন আৰক্ষী বিষয়াগৰাকীয়ে কাৰাৰুদ্ধ জীৱনৰ বাকৰুদ্ধ কাহিনী, অসম দ্বিতীয় লেবানন আদিকে ধৰি কেইবাখনো গ্ৰন্থ ৰচনা কৰি থৈ গৈছে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 86 বছৰ। আজি নবগ্ৰহ শ্মশানত তেওঁৰ শেষকৃত্য সম্পন্ন কৰা হ'ব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ চমু অৱলোকন জিন্তি ৰাণী ডেকাৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত প্ৰকাশিত মুখ্য বাতৰিৰ ভিতৰত আছে ছত্তীশগড়ত মাওবাদীৰ আক্ৰমণত প্ৰাণাহুতি 2 অসমীয়া জোৱানৰ। এই বাতৰিটো গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায় আটাইকেইখন কাকতে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত স্থান দিছে। তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ সামৰণি। এই বাতৰিটো দৈনিক জনভূমি, দৈনিক অসম, নিয়মীয়া বাৰ্তা, দ্য আছাম ট্ৰিবিউন বিভিন্ন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। কাইলৈ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। এই বাতৰিটো আজি প্ৰকাশিত বাতৰি কাকতসমূহে মুখ্য বাতৰিৰূপে প্ৰথম পৃষ্ঠাত স্থান দিছে। গুৱাহাটীক দক্ষিণ পূব এছিয়াৰ ষ্টাৰ্ট আপ কেপিটেল, এই শিৰোনামেৰে নিয়মীয়া বাৰ্তা কাকতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এখন নিৰ্বাচনী সভাত কৰা বক্তব্যটো প্ৰথম পৃষ্ঠাত মুখ্য বাতৰিৰূপে প্ৰকাশ কৰিছে। আলফাৰ দ্বাৰা অপহৃত কুইপৰ বিষয়া প্ৰণৱ কুমাৰ গগৈ শিৱসাগৰৰ নিজা বাসগৃহত উপস্থিত হোৱা বাতৰিটো দৈনিক জনমভূমি, আমাৰ অসম, নিয়মীয়া বাৰ্তা, দ্য আছাম ট্ৰিবিউন আদি কাকতে প্ৰথম পৃষ্ঠাত ভিন ভিন শিৰোনামেৰে বাতৰি প্ৰকাশ কৰিছে। সাহিত্য সমালোচক, শিক্ষাবিদ, অসমীয়া চায়েৰীৰ স্ৰষ্টা ডঃ কুতুবুদ্দিন আহমেদৰ বিয়োগৰ বাতৰিটো আজি কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত পৰিৱেশন কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে কৰোনাৰ দ্বিতীয় জোৱাৰক লৈ ৰাজ্য চৰকাৰৰ সতৰ্কতা, বাংগালুৰু মুম্বাইৰ পৰা অহা যাত্ৰীৰ নিগেটিভ ৰিজাল্ট বাধ্যতামূলক, বৰপেটাৰ নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ৰ পৰা 55 লাখ লুট ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰ চমু অৱলোকন। ধন্যবাদ জিন্তি। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি পুনৰ এবাৰ। কাইলৈ অনুষ্ঠিত হ'বলগীয়া তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে নিৰ্বাচন বিভাগ সম্পূৰ্ণৰূপে সাজু। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণত নেডাৰ আহ্বায়ক ডঃ হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম, ফণীভূষণ চৌধুৰী, সিদ্ধাৰ্থ ভট্টাচাৰ্য, বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসকে ধৰি ভালেসংখ্যক ৰাজনীতিকৰ ভাগ্য নিৰ্ণয়। কৰোনা মহামাৰীৰ সংক্ৰমণ পুনৰ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি কৰ্ণাটক আৰু মহাৰাষ্ট্ৰৰ পৰা অসমলৈ অহা সকলো লোকৰে কৰোনা পৰীক্ষা কৰাটো বাধ্যতামূলক।
এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।